মই প্ৰথমতে মই ভাৰতীয় জনতা পাৰ্টিৰ সমূহ নেতৃবৰ্গ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া মাননীয় ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া আমাৰ সকলৰ অতি শ্ৰদ্ধাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মাননীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াকে ধৰি পেলাই মই ভাৰতীয় জনতা পাৰ্টিৰ সমূহ শীৰ্ষ নেতৃবৰ্গ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাৰতীয় জনতা পাৰ্টিৰ কোটি কোটি কাৰ্যকৰ্তাৰ মই শ্ৰী চৰণত মই প্ৰণাম যাচিছোঁ যিসকল কাৰ্যকৰ্তাৰ ত্যাগৰ বিনিময়ত ভাৰতীয় জনতা পাৰ্টীয়ে আজি এক বটবৃক্ষৰ ৰূপ পাইছে সেইসকল কাৰ্যকৰ্তাক যিসকল আজি আমাৰ মাজত নাই মই তেওঁলোকক খুব শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আৰু প্ৰত্যেকজন ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাৰ ত্যাগক সংঘৰ্ষক মই স্বীকাৰ কৰি পেলাই মই তেওঁলোকক এটাই প্ৰতিশ্ৰুতি দিছোঁ শেষ বিন্দু ৰক্ত থকালৈকে ভাৰতীয় জনতা পাৰ্টীৰ স্বাৰ্থৰ কাৰণে কাম কৰি দেশ আৰু জাতিৰ কাৰণে কাম কৰি যাম মই প্ৰথমতে মই ভাৰতীয় জনতা পাৰ্টিৰ সমূহ নেতৃবৰ্গ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া মাননীয় ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া আমাৰ সকলৰ অতি শ্ৰদ্ধাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মাননীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াকে ধৰি পেলাই মই ভাৰতীয় জনতা পাৰ্টিৰ সমূহ শীৰ্ষ নেতৃবৰ্গ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাৰতীয় জনতা পাৰ্টিৰ কোটি কোটি কাৰ্যকৰ্তাৰ মই শ্ৰী চৰণত মই প্ৰণাম যাচিছোঁ যিসকল কাৰ্যকৰ্তাৰ ত্যাগৰ বিনিময়ত ভাৰতীয় জনতা পাৰ্টীয়ে আজি এক বটবৃক্ষৰ ৰূপ পাইছে সেইসকল কাৰ্যকৰ্তাক যিসকল আজি আমাৰ মাজত নাই মই তেওঁলোকক খুব শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আৰু প্ৰত্যেকজন ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাৰ ত্যাগক সংঘৰ্ষক মই স্বীকাৰ কৰি পেলাই মই তেওঁলোকক এটাই প্ৰতিশ্ৰুতি দিছোঁ শেষ বিন্দু ৰক্ত থকালৈকে ভাৰতীয় জনতা পাৰ্টিৰ স্বাৰ্থৰ কাৰণে কাম কৰি দেশ আৰু জাতিৰ কাৰণে কাম কৰি যাম।